অংকিতা দত্ত এজাহাৰ দাখিল কৰিলে দেশপুৰ থানাত এজাহাৰ দিলে আৰু এতিয়া কথাটো হৈছে যে মুখ্যমন্ত্রী গৰাকীয়ে কিন্তু অভিযোগ দিলে সাম বুলি কৈছিল অংকিতা দত্ত সন্দৰ্ভত বুধবাৰে বঙাইগাঁওত মুখ্যমন্ত্রী কি কৈছিল আকৌ এবাৰ চাওঁ হমিয়া জিয়ৰি অভিযোগ আহিছে কিন্তু অভিযোগটো তেওঁলোকৰ দলৰ ভিতৰ সৰাত আছে তেওঁ অভিযোগটো কাক দিছে ৰাহুল গান্ধীক দিছে মুক্তি দিয়া নাই গতিকে মই যদি হাত দিওঁ তেতিয়াহ'লে আকৌ ক'ব যে আমাৰ দলৰ ভিতৰত কিয় সোমালে দুটা কথাই মই স্পষ্ট কৰি দিওঁ যে যেতিয়ালৈকে তেখেতে আমাক ওজৰ আপত্তি নিদিয়ে আমি তাত সোমাব নোৱাৰোঁ কংগ্ৰেছৰ সভাপতি বা আন শীৰ্ষ নেতৃত্ব এইটোত সোমাইছে আৰু মই ভাবোঁ যে তেওঁলোকে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই নিশ্চয় অসমীয়া জীয়ৰী এগৰাকীৰ সন্মানটো ৰক্ষা কৰিব যেতিয়া মোৰ ওচৰত আহিব তেতিয়া মই চাম কিন্তু বৰ্তমান যিহেতু এইটো কংগ্ৰেছৰ ইণ্টাৰনেল ইছ্যু সেইকাৰণে মই তাত মতামত দিব খোজা নাই আৰু আজি আমিনগাঁৱলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জণ্ডিছত আক্ৰান্ত হৈ মৃত্যু হোৱা পৰিয়ালৰ খবৰ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে জণ্ডিছত আক্ৰান্ত হৈ লোক কলনীত একেটা পৰিয়ালৰে দুজনকৈ লোকৰ মৃত্যু হোৱাৰ পিছত মুখ্যমন্ত্ৰীগৰাকী তাত উপস্থিত হ'ব আমিনগাঁৱৰ চুবুৰীয়ে এতিয়া জণ্ডিছ ৰোগৰ আতংকৰ সৃষ্টি হৈছে এটা পক্ষেকৰ ভিতৰত জণ্ডিছত আক্ৰান্ত হৈ চাৰিজনকৈ লোকৰ মৃত্যু হৈছে সোমবাৰে জণ্ডিছত আক্ৰান্ত হৈ বিশ্বজিৎ বৰ্মন শ্যামল হালদাৰ নামৰ দুজন যুৱকৰ মৃত্যু হৈছে এতিয়া পুনৰ এবাৰ ক'ম যে আমি চুবুৰীয়ে জণ্ডিছত আক্ৰান্ত হৈছে যথেষ্ট সংখ্যক লোক আক্রান্ত হয়েছে এতিয়ালৈকে চারিগৰাকীৰ মৃত্যু হয়েছে গতিকে এই গোটেই কথাখিনি কিহৰ বাবে হৈছে বিশেষভাৱে ক'ব পাৰি যে তাৰ পানী পৰীক্ষা কৰিব লাগিব বা যি খাদ্যৰো হওক বা গোটেই কথাখিনি পৰীক্ষা নিৰীক্ষা চলাব আৰু তাৰোপৰি আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকী যাব গতিকে বিষয়টোৱে যথেষ্ট গুৰুত্ব লাভ কৰিব মুখ্যমন্ত্ৰীগৰাকী যাব মৃত্যু হোৱা লোকৰ ঘৰলৈ তেওঁলোকৰ পৰিয়ালৰ সৈতে সাক্ষাৎ কৰিব কারণ আমিনগাঁও এটা পরিস্থিতি বড় বিশেষ বেয়া হয়ে গেছে কারণ আতঙ্কময় সৃষ্টি হয়েছে কারণ কেউ এজন এজন করে পাঁচজন মানুষ এতিয়ালৈকে ঢুকালে আর বহুত আমার এটা ক্ষতি হয়েছে বহুখিনি মানুষ এই অসুখতে মানে কি বেমার হয়েছে গম পা নাই এতিয়াও এতিয়া পানির উপরতে বলে কৈছে কিন্তু বহুতখিনি এটা ট্রিটমেন্টর আছে হসপিটালত আছে আর পরিস্থিতি বুঝ লব তেখেতে কেনেকুৱা কি হৈছে মানুহখিনি কেনেকুৱা কি অৱস্থাত আছে বুজি ল'বলৈ তেখেত আহিব
অবৈধ কয়লা সরবরাহক লৈ হৰব হৈ পৰিছে বিজেপি নেতা লক্ষ্য কোঁৱৰ দিহিং পাটকাইত অবৈধভাৱে কয়লা সরবরাহক লৈ প্ৰশাসনক প্ৰত্যাহ্বান জনাইছে লক্ষ্য কোঁৱৰে নিজৰ জন্মঠাইতে মালবাহী ট্ৰাক চালকৰ পৰা শাৰীৰিকভাৱে অপদস্থ হৈছে তাৰ পিছতে সামাজিক মাধ্যমত খুব উজাৰিছে বিজেপি নেতা গৰাকীয়ে ফেচবুক আৰু টুইটাৰত কয়লা সরবরাহক লৈ পোষ্ট দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ডিজিপি জিপি সিংক টেগ কৰিছে লক্ষ্য কোঁৱৰে ফেচবুক পোষ্টটোত লক্ষ্য কোঁৱৰে লিখিছে যে কেনেধৰণে কথমপি তেওঁলোকে বাছিছে যিকেইখন কয়লা কঢ়িয়াই অনা বাহন সেয়া নাম্বাৰ নোট কৰিছে আৰু সেই নাম্বাৰ অৰ্থাৎ ফটো তুলিছে আৰু সেই ফটো আনকি টেগ কৰি দিছে গতিকে তেওঁ লিখিছে তেওঁ কেনেধৰণে কয়লা সৰবৰাহক লৈ লিখিছে কেনেধৰণে তেওঁ লিখিছে জীৱনটো বৰ মূল্যৱান গতিকে তেওঁলোকে তেতিয়া তেওঁ লিখিছে যে টকা পইচা জীয়াই থাকোঁতেহে পাম কিন্তু মৃত্যু হ'লে সকলো শেষ কিন্তু সৌভাগ্য বাছিলোঁ আজি তেওঁ গোটেই কথাখিনি তেওঁ লিখিছে খুব দীঘলকৈ তেওঁ লিখিছে অসমীয়াতে তেওঁ লিখিছে কেনেধৰণে তেওঁলোকে সেই বাহনৰ চালকৰ সৈতে কথা পাতিছিল কেনেকৈ কয়লা ট্ৰাক চালকে কেনেধৰণে তেওঁলোকক অপদস্থ কৰিছিলে গোটেই কথাখিনি লিখি তেওঁ খুব বুজাৰিছে গতিকে তেওঁ ব্যৱস্থা ল'বৰ বাবে আহ্বান জনাইছে আৰু মুখ্যমন্ত্ৰীগৰাকীক ডিজিপিগৰাকীক তেওঁ ইতিমধ্যে টেগ কৰিছে টুইটটো এবাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটো টুইট য'ত তেওঁ এই টুইটটোত তেওঁ নৰেন্দ্ৰ প্ৰধানমন্ত্ৰীগৰাকীক টেগ কৰিছে মুখ্যমন্ত্ৰীগৰাকীক টেগ কৰিছে ডিজিপিগৰাকীক টেগ কৰিছে কয়লা সৰবৰাহক লৈ সৰব হৈ পৰিছে তেওঁ কৈছে যে তেওঁ যিহেতু সেই স্থানতে তেওঁৰ জন্ম গতিকে তেওঁ তাত যেতিয়া এগৰাকী বহিৰাগত ট্ৰাক চালকৰ পৰা তেওঁ অপদস্থ হৈছে তাকো কয়লা সৰবৰাহকাৰী গতিকে তাকে লৈ তেওঁ যথেষ্ট ক্ষোভিত হৈ পৰিছে তেওঁ আনকি লিখিছেও যে কেনেধৰণে সৌভাগ্য বাছিলোঁ আজি কিন্তু মৰিল বুকু তেনেধৰণে তেওঁ লিখিছে গোটেই কথাখিনি বৃহৎ মালবাহী ট্ৰাক ৰাস্তাত আমনি কৰিছে গতিকে তেওঁ চুচুক চামাককৈ আগবাঢ়ি গৈছে আগুচি কাৰণ তেনেধৰণে আগুৱাই নগ'লে হয়তো শাৰীৰিকভাৱে প্ৰহাৰো কৰিব পাৰে গতিকে এনেকুৱা এটা বিষম পৰিস্থিতিৰ মাজেৰে তেওঁ আচলতে তাৰ পৰা ওলাই আহিব লগা হ'ল য'ত নেকি সেয়া তেওঁৰ জন্মঠাই আছিল সেয়া জন্মঠাই আছিল দিহিং পাটকাই গতিকে তেওঁ এই কথাখিনিয়ে তেওঁক চুই গৈছে তেওঁ সেইবাবে এই গোটেই কথাখিনি লৈ তেওঁ এটা দীঘলীয়া পোষ্ট দিছে আৰু এই দীঘলীয়া পোষ্টটো তেওঁ আনকি টেগ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীক টেগ কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আৰু টেগ কৰিছে ডিজিপিগৰাকীক খবৰ অব্যাহত ৰাখিম সময় বিৰতি ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড